আজি যোৱা কেইবাটাও বছৰে এই আমাৰ আৰ্বান পানী চাপ্লাই ৱাটাৰ চাপ্লাই যিখিনি আমাক খোলা খোলা ধোঁৱা দেখুৱাইছে এইপিনে কৰোণা এইপিনে পানী বুলিলে প্ৰাণ প্ৰাণ আমাক উলিয়াবলৈ এওঁলোকৰ বিভাগীয় যিখিনি কৰ্তৃপক্ষ যেনেধৰণৰ তেওঁলোকে কথাবোৰ কৈ আছে সেইখিনি আমি অলপ দুখ লগা আপোনালোকৰ মিডিয়াৰ মাধ্যমে আমি বিভাগীয় মানুহক ক'বলৈ বিচাৰোঁ তৎক্ষণে আপোনালোকে এইটো ব্যৱস্থা কৰক অহা দিনকেইটাতো যেনেকৈ পানী প্ৰাণ আমি পাব লাগে মইনি ৰাইজক কাকো জ্বলা কলা নেদেখুৱাব হাত জুৰি আপোনালোকক অনুৰোধ কৰিছোঁ কি পানীৰ ব্যৱস্থা কৰি দিয়ক।